ৰংঘৰৰ বাকৰিত ৰঙালী ৰোচা পহিলা বহাগৰ দিনটোতে লোকে লোকাৰণ্য হৈ পৰিল ৰংপুৰৰ ঐতিহাসিক ৰংঘৰৰ বাকৰি। পাৰভঙা উৎসাহৰ ঢল দেখিবলৈ পোৱা গ'ল সকলোৰে মাজত। পুৰণি পৰম্পৰা ৰক্ষা কৰি পহিলা বহাগৰ দিনাই তলাতল ঘৰৰ পৰা হাতীত উঠি ৰংঘৰৰ বাকৰিত উপস্থিত হ'ল স্বৰ্গদেউ। ঢোলে ডগৰে সকলোৱে শোভাযাত্ৰা কৰি ৰংঘৰলৈ আদৰি আনিলে স্বৰ্গদেউ। ঢোল পেপাৰ মাতত মুখৰিত হৈ পৰিল ৰংপুৰৰ আকাশ বতাহ। স্বৰ্গদেউৰ ৰুদ্ৰসিংহৰ দিনতে গছৰ তলৰ বিহুৱে স্থান পাইছিলহি ৰংঘৰৰ বাকৰিত, আৰু সেই পৰম্পৰা অটুট ৰাখিয়েই আজিও ৰংঘৰৰ বাকৰিত উদযাপন হ'ল মুকলি বিহু। ৰজা প্ৰজা একেলগে উপভোগ কৰিলে বিহু। তলাতল ঘৰৰ পৰা আহি স্বৰ্গদেউ ৰংঘৰ পোৱাৰ লগে লগেই আৰম্ভ হ'ল বিহুৰ লগতে বহু জনগোষ্ঠীয় নৃত্যৰ অনুষ্ঠান। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা শিল্পীসকলে প্ৰদৰ্শন কৰিলে জাউতিযুগীয়া অসমীয়া কৃষ্টি সংস্কৃতি। নৃত্য গীতৰ সমান্তৰালকৈ ৰংঘৰৰ বাকৰিত অনুষ্ঠিত হ'ল পৰম্পৰাগত খেল ধেমালিসমূহো। আনহাতে ৰংঘৰৰ বাকৰিৰ মুকলি বিহুত এইবাৰ উপস্থিত থাকে ভালেকেইজন বিশিষ্ট ব্যক্তি তথা জনপ্ৰিয় কণ্ঠশিল্পী। বিহু সম্ৰাট খগেন গগৈ, জনপ্ৰিয় গীতিকাৰ সুৰকাৰ মানস ৰবীনৰ অনুষ্ঠানে আমোদ দিলে উপস্থিত সকলোকে। শিৱসাগৰৰ পৰা অনন্ত স্মিথ, নিউজ 18, অসম নৰ্থ ইষ্ট।